দেখিছেনে আপোনালোকে ডিব্ৰু চৈখোৱা ইকো কেম্প কুইজান ঘাট আহিছো আজি অকণমান পৰিবেশটো চাই যাওঁ বুলি আহিছো এয়া অকণমান পৰিবেশটো নেচাৰেল পৰিবেশ হয় ঘাটটো বহুত ধুনীয়া হয় মই দেখুৱাই আছো বাৰু আপোনালোকে বহুত ধুনীয়া হয় পৰিবেশটো ডিব্ৰু চৈখোৱা যিটো ঘাট আছে গুইজান ঘাট বহুত ধুনীয়া হয় আপোনালোকে আহিব ইয়াত পিকনিক খাবলৈও আহিব পাৰে আপোনালোকে বহুত ধুনীয়া হয় মই দেখাই দিছোঁ এয়া চাওক একদম পুৰা কিমান ধুনীয়া লাগিছে আকাশখনৰ সৈতে নীলা পানীখিনি নহয়নে বাৰু এয়া ফেৰীবিলাকো আছে ওচৰতে চাওক সঁচাই বহুত মনোমোহা হয় পৰিবেশটো মই আপোনালোকক দেখাই দিছোঁ আহিব আপোনালোকো ঘূৰি ঘূৰি অকণমান ভাগৰ লাগি গৈছে যিহেতু গৰমটো বহুত চোকা হৈছে অকণমান ইয়াতে ৰিজৰ্ট টাইপত আছে গুইজান য'ত ডিব্ৰু চৈখোৱাৰ যিখন পাৰ্ক আছে তাতে ওচৰতে ব্ৰহ্মপুত্ৰ লাগি আছে আৰু তাতে বহুত ধুনীয়া হয় পৰিৱেশটো আৰু এফালে এখন ৰিজৰ্ট অলৰেডি বনাই কমপ্লিট হৈছেগৈ আৰু এয়া লাহেকৈ বনাই আছে বহুত ধুনীয়া হয় এনেদৰে তেওঁলোকে কটেজবিলাক বনাইছে আচলতে ইয়াত আপোনালোকে পিছত আহিলে থাকোঁ বুলি ক'লে থাকিব পাৰিব এজন মানুহক সুধিছিলোঁ আৰু ইয়াতে অকণমান জিৰণি লৈছোঁ বহিছোঁ অকণমান আপোনালোকে আহিব বহুত ধুনীয়া এটা পৰিৱেশৰ মাজত আছে আচলতে গুইজান যিডোখৰ জেগা সেইডোখৰ বহুত ধুনীয়া এডোখৰ পৰিৱেশৰ মাজত আছে ভাল লাগিছে সঁচাকৈ